এই গোটেই ব্যৱস্থাটো ৰাইজৰ ওপৰত নিৰ্ভৰ কৰিব। এতিয়া যথেষ্টখিনি নিয়ন্ত্ৰণ হৈছে, আজি 500তকৈ তললৈ আহিছে মানে পজিটিভ কেছ সংক্ৰমণৰ বিষয়টো। এতিয়া যদি ৰাইজে এই নিয়ম আদি মানি নচলে আকৌ পুনৰ ব্যৱস্থাসমূহ কঠোৰ হ'ব আৰু সামগ্ৰিকভাৱে আমাৰ সকলোৰে লোকচান হ'ব। মই সেইকাৰণে ৰাইজক আহ্বান জনাবলৈ বিচাৰিছোঁ, আমি আপুনি লোকে কোৱাৰ নিচিনা পূজাৰ সময়ত কিছু ব্যৱস্থা দিয়া হৈছে কিন্তু তাৰ প্ৰয়োগৰ ক্ষেত্ৰতো কঠোৰ ব্যৱস্থা সদায় থাকিব। আজি আমাৰ গোটেই ৰাজ্যজুৰি মেগা ভেকচিনৰ এক ব্যৱস্থা আমি কৰিছোঁ আৰু এই মেগা ভেকচিনেশ্যনৰ ক্ষেত্ৰত আমাৰ গোটেই ৰাজ্যখনত সকলো মন্ত্ৰীয়ে মুখ্যমন্ত্ৰীয়ে দায়িত্ব দিয়া ধৰণে জিলাসমূহত গৈ উপস্থিত হৈছে। মই সেয়ে গোলাঘাট জিলালৈ আহিছোঁ আৰু এইটোৱেই নহয়, আৰু আমাৰ কমিশনাৰ ছেক্ৰেটেৰী পৰ্যায়ৰ বিষয়াসকলকো প্ৰত্যেকখন জিলাতে দায়িত্ব দিছে। সকলো ইতিমধ্যে এই জিলাত ঘূৰি আছে। আমি আজি টাৰ্গেট লৈছোঁ 700,000 ওপৰ ভেকচিন কৰিবৰ কাৰণে, কাৰণ আজিৰ 3 মাহৰ ঠিক 21, 22, 23 জুন তাৰিখে 900,000 হৈছিল, গতিকে ছেকেণ্ড ড'জৰ 900,000ৰ সময় পালে, গতিকে আমি সেইকাৰণে তেতিয়া যিহেতু মেগা হিচাপে লৈছোঁ।